হেল্ল' সকলোৰে ভালনে খবৰ? ঠাণ্ডা কেনেকুৱা পাইছে এবাৰ? আমাৰ ইয়াতে বহুত ঠাণ্ডা পৰিছে। মই ঘৰৰ ভিতৰতে আছোঁ যদিও দেখিছেনে আপোনালোকে, তলত দুটামান চুৱেটাৰ পিন্ধি গৰম কুৰ্তা পিন্ধিছোঁ, জোতা মোজা পিন্ধি ঘৰৰ ভিতৰতে আছোঁ। বহুত ঠাণ্ডা তাৰমানে। তাতে সেইদিনা শিল বৰষুণ পৰিলে আমাৰ ইয়াতে সৰস্বতী পূজাৰ দিনা। মই একমাহমানৰ পিছত আহিছোঁ ভিডিঅ' লৈ পেলাই, মোৰ ৰেচিপি লৈ পেলাই। মাজতে আমাৰ গা বেয়া আছিলে পৰিয়ালৰ গোটেইকেইটাৰে, কৰোণা হৈছিলে। এতিয়া ভালে বাৰু, এতিয়া ঠিকে আছোঁ, এতিয়া সম্পূৰ্ণৰূপে সুস্থ হ'লোঁ। মই আজি এটা মিছামিছৰ ৰেচিপি লৈ আহিছোঁ আপোনালোকৰ আগত, ভাল লাগিলে চাব ৰেচিপিটো। খুব সহজভাৱে বনাব পৰা ৰেচিপি, আৰু মোৰ ইউটিউবৰ চেনেলৰ লিংক আপোনালোকক শ্বেয়াৰ কৰিছোঁ, আপোনালোকে চাবচোন। চাই কিবা ভুল ত্ৰুটি হ'লে দেখুৱাই দিব, তেতিয়া আগবাঢ়ি যোৱাত সহায় হয়। আৰু তেনেকৈ লিংক দিয়াৰ কাৰণে বেয়া নাপাব। মই বাৰু চিনাকিখিনিক দিছোঁ, তথাপিও আহক ৰেচিপিটোলৈ যাওঁ। এতিয়া মই আজি মিছামাছৰ ৰেচিপি এটা দিম আপোনালোকৰ আগত। এইটো ফ্ৰ'জেন হয়, এইটো পেকেটটো থাকে। মই মাছখিনি উতলা গৰম পানী কৰি পেলাই নিমখ অকণমান দি পেলাই অলপ সময়ৰ কাৰণে তিয়াই ৰাখিছোঁ। কাৰণ কেলে ফ্ৰ'জেন হয়, পানীখিনিটো খোৱাৰ পিছত নিমখ আৰু হালধি দি পেলাই সানি পেলাম। নিমখ হালধি সানি ভালকৈ লেটিয়াই ল'ব। আমাৰ ইহঁতি দুটাই খাই ভাল পায়, ইহঁতি দুটা মানে ল'ৰাটোৱে নাখায়, মাছেই নাখায়, দেউতাকে আৰু জীয়েকে ভাল পায় খায়। অকণমান সময় থৈ দিছিলোঁ, অকণমান মানে 2-3 মিনিটমান থৈ দিছোঁ। এতিয়া মই বিলাহী এটা লৈছোঁ, পিঁয়াজ এটা, আদা গোটেইটো নলওঁ, এই অকণমান অঁ সেইটো বাইটটো লৈছোঁ, আৰু নহৰু কেইফুটামান কুটি ল'ম। একুটি ল'লোঁ, মিহিমিহিকৈ কুটি লৈছোঁ। কেৰাহী গেছটো জ্বলাই কেৰাহীটো তুলি দিলোঁ। মোৰ ভিডিঅ'বিলাক চাই আপোনালোকে কেনেকুৱা পায় জনাব আকৌ। তেল, সৰিয়হৰ তেল দিছোঁ মই, অকণমান জিৰা গুড়া, আৰু জিৰা গোটা, জিৰা গুড়া নহয়, যি গোটা জিৰা আৰু মেথি গুটি দুটামান দি তেলটো কিমান পকিছে মই সেইটো চাই লওঁ। একদম কম তেলত জুইটো চিমত ফ্ৰাই কৰিলেই হ'ল। বেলেগ মাছতকৈ মিছামাছৰ টেষ্টটো অকণমান বেলেগ, কিছুমানে ভাল নাপায় খায়, কিন্তু আমাৰ ঘৰত এওঁ মানে একদম খুবেই ভাল পায়, আৰু ছোৱালীয়েও খুব ভাল পায় খায়।
সৰু দেউতাৰ ঘৰত গ'লে শাহুমায়ে এওঁৰ কাৰণে এওঁ পুতেক যাবৰ কাৰণে ডাঙৰ পুতেক এপিনে যাবৰ কাৰণে যায় যোৱাৰ কথা গম পালে মিছা মাছ কেইটামান গোটাই ৰাখে খোৱাবলৈ। আৰু কিছুমান জুতি আছে তেনেকুৱা, কাৱৈ মাছ খাই ভাল পায়, মিছা মাছ ভাল পায়, এনেকৈ ফ্ৰাই কৰি ল'ব। মই অৱশ্যে মাছ খাই খুব বেছি ভাল নাপাওঁ, কেতিয়াবা অকস্মান আৰু খাওঁ আৰু, খুব টেষ্ট পাওঁ যে সেইটো নহয় আৰু। কম তেলতে ফ্ৰাই কৰি ল'ব পাৰিব। থাকি যোৱা তেলখিনিতে পিঁয়াজ, কুটি থোৱা গোটেইখিনি বস্তু দি দিব। আদা, নহৰু কুটা গোটেইখিনি দি ধুনীয়াকৈ মিক্স কৰি লৈছোঁ। মোৰ ভিডিঅ'বিলাক চাই আপোনালোকে কেনেকুৱা পায় জনাবচোন কমেণ্ট কৰি। ৰঙচুৱা হ'বলৈ দিছোঁ মই অলপমান, গোন্ধটো বৰ ধুনীয়া আহে তেতিয়া। কম তেলতে বনাব পাৰি, অলপ ৰঙচুৱাকৈ ভাজিব। জলকীয়া এটা ফালি দি দিছোঁ, জ্বলা বেছি খোৱাসকলে বেছি জ্বলা দিব পাৰে, আমাৰ এওঁ জ্বলা বেছি নাখায়, সেইকাৰণে এটা জলকীয়া ফালি দিছোঁ। তাৰপিছত বিলাহীখিনি ঢালি দিব, বিলাহীখিনি অকণ ডাঙৰকৈও ৰাখিব পাৰে বা মিহিকৈও কুটি ল'ব পাৰে, আপত্তি নাই। হালধি আন্দাজ মতে দিছোঁ আধা চামুচ। নিমখ অকণমান দিছোঁ, কাৰণ কেলৈ মই নিমখ দি পেলাই ভিজাই ৰাখিছিলোঁ মাছখিনি, এই ফ্ৰাই কৰোঁতে মাছটো দি মাছত নিমখ দিছোঁৱেই, নিমখ কম পৰিমাণে দিব। অকণমান গোটা জিৰা মই ছটিয়াই দিছোঁ কেঁচাকৈ। খুব কম সময়ৰ ভিতৰতে হোৱা ৰেচিপি এইটো। অকণমান চয়া চচ দিছোঁ, তাৰপিছত ভাজি থোৱা মিছা মাছকেইটা দি ঢালি দিছোঁ। গোন্ধটো ধুনীয়া আহিছে, খাবলৈ টেষ্টি হ'ব যেন লাগিছে। ছোৱালী সেই ওচৰতে ৰৈ আছে। হৈয়ে গৈছে প্ৰায় খাব পৰা।
বিলাহী খিনি গুটেখিনি গুটে ভাগি যাবলৈ নিদিব। ভিডিওটো চাই কেনেকুৱা পালে আপোনালোকে সকলোৱে কমেন্ট কৰি জনাব। মই কিছুমানক লিংক শ্বেয়াৰ কৰিছোঁ মোৰ চিনাকিসকলক, ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, বেল আইকনটো টিপি ৰাখিব, তেতিয়া মোৰ ভিডিঅ'খিনি সোনকালে পাব আপোনালোকে। হৈ গ'ল মোৰ মাছৰ তৰকাৰী। আপোনালোকেও এনেকৈ জুতি লগাই খাব পাৰিব বনাই। সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব।